Hi. Hello guys, good morning. আজি যেহেতু কালী পূজাৰ উপলক্ষে এটি ভিডিঅ' বনাম বুলি ভাবিছোঁ। একচুৱেলি ফ্ৰণ্ট কেমেৰাটো বেয়া হৈ গ'ল, সেয়ে মই বেক কেমেৰা দিয়ে ভিডিঅ' কৰি আছোঁ। আপোনালোকে চাউণ্ড টেষ্ট এটা দিম। আহুজা spx500 আৰু লো থাকিব আহুজা 650, এম্পলি লগাম CA12 আৰু মিক্সাৰ থাকিব আপোনাৰ DJ মাষ্টাৰ আৰু টপৰ কাৰণে লগাম UBA 500। গতিকে ভিডিঅ'টো চাই থাকক আৰু সাউন্ড টেষ্টটো জনাব আপোনালোকে কেনেকৈ পায় কেনেকৈ নাই। গতিকে সন্ধিয়া হওক, সন্ধিয়া হোৱাৰ লগে লগে সাউন্ড টেষ্ট দিম। ৰাতিপুৱা 8টা বাজি গ'ল আমাৰ এতিয়ালৈকে। এয়া 8টা বাজি গ'ল, উঠিছেহে। এয়া এতিয়ালৈকে উঠিছেহে। সোনকালে উঠিব লাগে। যিহেতু চাহ খোৱা টাইম, লাল চাহ আৰু ইয়াতে আছে চুজিৰ চাহ খাবলৈ কাৰণে। ইয়া ক'ত উঠি আছে, ইয়া আহি গ'লে চাহ খাবলৈ। ইয়া চাহ মানে বিস্কুট খাবলৈ আৰু ইয়া আহি গ'ল। ইয়া খাবলৈ নাপাম বুলি ক'লাত মানি যা, তলত যা মানি, মই চাহ খাম যা। ইয়া চুনু আৰু হেৰি চাইনা, এইটো হ'ল কলি, এইটো হ'ল টিকলি, এইটো টিকলি, এইটো টিকলু। গাইছ, আৰু এটা বস্তু দেখাব পাহৰি আছোঁ। আজি ৰাতিৰ কাৰণে কি আনিছোঁ, ৰাতি জ্বলাবৰ কাৰণে এইটো চাওঁ 30 শ্বট আৰু এইবোৰ চিৰচিৰি বাতি। দোকানত অলপ আছে, দেখুৱাই আছোঁ। দোকানততো এইবোৰ আছেই বাৰু। আৰু 3000 বেষ্ট চাউণ্ড 3000, জকমক 3000 আৰু আছে, এইবোৰ আছে নৰ্মেলৰ ভিতৰত আলফা, প্ৰবল, জকমক, ইয়াতে আছে তুফান আৰু পুষ্পা, পাৱাৰ পুষ্পা, ইয়াতে আছে ৰাইনো, কিটকাট আছে। এইটো হ'ল ফলোৱাৰ কলগছ বম। তাৰপিছত ইয়াতে চিৰচিৰি বাতি আছে আৰু আৰু এটা বস্তু আছে সৰু বাচ্ছাবিলাকৰ কাৰণে, এইটো পপ। এইটো পকাত দলিয়াই দিলে ফুটি যায়, মানে চাউণ্ড এটা হয় আৰু। এইটো জলকীয়া বম। এইবোৰতো বেছি নাই আৰু খতমেই হ'ল। আজি ৰাতি কি হয় দেখা যাব। কালি অলপ লাইট লগাব থাকি গৈছিলে, এয়া আজি লগাই আছে সিহঁতে ৰাস্তাত। এয়া হে ৰিক্সা, চবৰে পুতি আছে ৰাস্তাই কলগছ। এইটো সঞ্জিত সিং, সন্ধিয়া নাযাওঁ দেখোন। এই দুটা হ'ল আহুজা spx500, এটা UBA, পিছত এইটো CA12 তলত আছে, 650 ভিতৰত আছে। এইটো উলিয়াম এতিয়া, উলিয়াই পেলাই দেখুৱাম ছেটআপটো আপোনালোকক।
আৰ্টিষ্টত ফুটাব গৈ আছে এবাৰ দেখুৱাই আছে আৰ্টিষ্টত এয়া লগাই দে তেতিয়াহ'লে অঁ আচ্ছা হয় লাইটাৰ দে বস্তুবোৰ সুমিয়ালোঁ বহুত কষ্ট কিন্তু বহুতে ফূৰ্তি কৰিল কিন্তু উলিয়া সমীয়া মানে বহুত ডিষ্টাৰ্ব আৰু উলিয়াওঁতে উলিয়াই বাৰু চবেই লাগি ভাগি দিয়ে যিহেতু মানে ৰুমত সুমিয়াব হয় তেতিয়া কোনো নাথাকে চব গুচি যায় বহুত কষ্ট হয় তথাপিও আপোনালোকক অলপমান শুনালোঁ আৰু টেষ্টিং আৰু নাজাৰটোত দেখুৱালোঁ সেয়া এনেকুৱা সজাইছোঁ এনেদৰে সজাবলৈ চেষ্টা কৰিছোঁ দেৱালী বুলি সকলোকে 2024 বৰ্ষৰ উপলক্ষে হেপী দেৱালী নেক্সট ভিডিঅ'ত লগ পাম আৰু ধন্যবাদ থেংক ইউ বাই